আমি একেলগে আজি ওয়েলকাম জানাম ন সো হেল্লো গাইস কি খবৰ আপোনালোক আশা কৰো আপোনালোক সকলোৱে ভালে আছে আৰু আমাৰ এক্সাম যেহেতুকে শেষ হৈছে সো একেটা দিন বহুত বোৰিং চলিছে তো মই ভাবিলো অকমান ইন্টাৰেষ্টিং কৰা যাওক কি কৰিম বুলি ভাবি মই ভাবিলো যে এটা কেক বনোৱা যাওক খাবি নেকি কেক বনোৱা যাওক সো আজিলৈকে মই কেক বনোৱা ট্ৰাই কৰা নাই বাট I know বেয়া হলেও মই খাব লাগিব ভাল হলেও মই খাব লাগিব সো এটা কেকটো বনাব লাগিবই ন ট্ৰাইটো কৰিব লাগিবই ন সো হক আমি একেলগে এটা কেক বনাও লকি বনাবনে তুমি ইয়েস হেতুকে মই কেকত কণী নিদো সেইবাবে মই কি কি ইনগ্ৰেডিয়েন্টছ লৈছো সেইখিনি আপোনালোকক দেখাম কেক বনাবলৈ আমাক লাগিব প্ৰথমে ময়দা তাৰপিছত গাখীৰ আৰু সৰু সৰু কাপছ লৈছো যেহেতুকে মই কাপত বনাম কেকটো আৰু বেকিং পাউডাৰ বেকিং সোডা কফি পাউডাৰ ভেজিটেবল অইল আৰু এসেন্স আপোনালোকে যি ভাল পায় হেতু আনিব পাৰে মই ষ্ট্ৰবেৰী এসেন্স লৈছো সো আমি প্ৰথমতে দিম ময়দা মই সবতকৈ ডাঙৰ বস্তুটোৱে পাহৰি গৈছিলো হেতু হল চেনি তো আমি এতিয়া চেনিটো মিক্সিত পিচিব লাগিব আৰু মই মিক্সি চলাবৰ কাৰণে খুব বেছি ভয় লাগে কাৰণে মই আইতাক মাতিলোঁ আৰু আইতাই মোক চেনিহি পিচি দিলে ফাইনেলি আমাৰ চেনি পিচা হৈ গ'ল তো এয়া চেনি আৰু ইয়াতে আমি 2 টেবল স্পুন চেনি দিম অ'কে এতিয়া আমি দিম ইয়াতে কফি পাউডাৰ 2 টেবল স্পুন দিম 2 টেবুলে হ'ব চাগে এইখিনিটা ভালকৈ মিক্স কৰিব লাগিব এতিয়া আমি ইয়াতে দিম 1 টেবল স্পুন ভেনিলা এসেন্স এতিয়া ইয়াতে আমি দিম বেকিং পাউডাৰ আৰু বেকিং সোডা বেছি দিম বেকিং সোডা হাফ দিম ফাৰ্ষ্টতে মই দিলোঁ বেকিং সোডা আৰু এতিয়া আমি বেকিং পাউডাৰ দিম এতিয়া আমি এইখিনি ভালকৈ মিক্স কৰিম দেই এতিয়া গিলাচত মই এনেকৈ অকণমানকৈ বাটাৰ দি দিম মই জুইটো একদম ল' ফ্লেমত দিছোঁ আৰু এনেকৈ যোগাৰ কৰি কিনি দিছোঁ যিহেতুকে আমাৰ ঘৰত অভেন নাই কিবা এটা যোগাৰ কৰিব লাগিব ন চ' মোৰ আইডিয়াটো কেনেকুৱা লাগিছে বাৰু এইফালে আমাৰ কাপ কেক ৰেডি হৈ গ'ল এই দুটা বাৰু বেয়া হ'ল অকণমান চাওঁ ভিতৰখিনি কেনেকুৱা হৈছে এতিয়া কি ফাইনেলি আমাৰ কেকটো ৰেডি হৈ গ'ল হেপী বাৰ্থডে কাট কৰিবনে হেপী বাৰ্থডে টু ইউ দেখিছে ইমানো এটা বেয়া হোৱা নাই এইটোকে মই প্ৰথমবাৰ বনাইছোঁ ভাবিছিলোঁ বেয়া হ'ব বাট এক্সপেক্টতকৈ বহুত ভালেই হৈছে কুটু লাগে ঐ চ' মই ধুনীয়াকৈ কাটি কিনি দেখাইছোঁ ৰ'ব তো মই কেকখিনি এনেকৈ সৰু সৰুকৈ গোল গোলকৈ কাটিছোঁ আৰু কোনটো দেখাওঁ এইটোৱে দেখাওঁ এয়া চাওক এয়া বহুত ভালেই হৈছে আৰু কেক খাইছেনে খাই আছে